বুঢ়া কোমোৰা আৰু দেই মানুহলৈ নাথাকে কিছুমান লচ্চি হ'ব বেছি নালাগে হ'ব হ'ব এতিয়া লচ্চি লচ্চি খাইছোঁ লচ্চি আমাৰ ল'ৰাই বনাইছিলে মজা লাগিছে এতিয়া মই আহিলোঁ দীপকৰ দোকানলৈ ব্ৰইলাৰ এটা লৈ যাওঁ বুলি আহিলোঁ কি কৰি আছা বাবা তাতে মৰাই পেলাই আনিলোঁ গৰম পানী দি পেলাই হেৰি কৰি আছোঁ চফা কৰি আছোঁ পাখিবিলাক আছে বহুত কাম আছে আৰু এবাৰ আৰু দুবাৰমান কৰিব লাগে গৰম পানী দি ব্ৰইলাৰটো ৱেইট কিমান বেছি নহয় 2 কেজি নিজে ভিডিঅ' লৈ আছে হয় ভিডিঅ' হ'ব পিছত দিবা চালাড কাটি আছে খাদ্য এইটো শুকান চব আৰু চাটনি হৈ গৈছে বছৰেকৰ বিহু বুলি মাক সেৱা এটা ধৰিলোঁ বিহুৱানো দিলোঁ এতিয়া মায়ে আশীৰ্বাদ দিছে আমালৈ দিবলৈ আহিলোঁ আৰু লগতে খানা এটা খালোঁ দাদা ঘৰত এনেকৈ সম্ভাষণ জনাইছে ভাইটি বুলি বিহু বুলি নৱবৰ্ষৰ কাৰণে ঠিক আছে ধন্যবাদ প্ৰিয় দৰ্শকবৃন্দ ৰঙালী বিহু অৰ্থাৎ বহাগ বিহু সম্পৰ্কীয় আজি এই মোৰ ভিডিঅ'টো চাই আপোনালোকে যদি ভাল পায় তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু ৰঙালী বিহুৰ শুভেচ্ছা জনাই আজিলৈ আহোঁ ধন্যবাদ।